কি হলো? আজি ইমান দেরিলেকে শুই আছে যে বাবা, মই তোমাক দুবাৰ মাত দিলো। আ খুড়া, অলপ দেরি হল। মই চাহ রেডি কৰো, তুমি হাত মুখ ধুই লোৱা। অ' মোহন, অলপ আহিবাচোন আমাৰ ঘৰলৈ। অঁ এতিয়া ভাইটি, তই ক'ত আছ? রং খানি গোল তুলি কাটে, ছবি আঁকি গোল দিথকরে, রং খানি গোল তুলি কাটে, ছবি আঁকি গোল দিথকরে, নতুন পোহরে যাক তই দেখিছনে, নতুন বতাহে শান্তি তই চিনিছনে, রং খানি গোল তুলি কাৰে, ছবি আঁকি গোল দিঠ কৰে, রকাসুন। Thank you.
দাদা যাব হৈছে নেকি? অঁ বলা। দাদা এতিয়া ক'ত যাব? টাউনৰ পিনে বোলা। মোহন গাড়ী ৰখোৱা। গাড়ী ঘূৰোৱা। ঘৰলৈ নে দাদা? অহ ঘৰলৈ বোলা জলদি। খুৰা খুৰা। অ বাবা তুমি আহি পালাহি। খুৰা চুটকেছটো ক'ত? কোনটো চুটকেছ? বাবা তুমি কোনটো চুটকেছ বিচাৰি আছা? এটা সৰু চুটকেছ। মই সৰুতে বিছনাৰ তলত দেখা পাইছিলোঁ খেলি থাকোঁতে, আৰু মই যেতিয়া সেইটো আনিব খুজিছিলোঁ মোক ভাইটিয়ে মানা কৰিছিল। ভাইটি আজি বাবা আকৌ ইমান দিনৰ মূৰত? খুৰা আপুনি মোক কওক চুটকেছটো ক'ত আছে? আজি চুটকেছটো বিচাৰি পোৱা মোৰ বহুত জৰুৰী। চুটকেছটো ষ্ট'ৰ ৰুমতে আছে। চাবিটো ক'ত ষ্ট'ৰ ৰুমৰ? ৰ'বা দিছো।
এইটো লোৱা। বাবা, তুমি তেতিয়া নিচেই সৰু আছিলা। আমাৰ মা দেউতা আৰু এজন ল'ৰা আছিলে, তাৰ নাম নয়ন আছিল। সি তোমাৰ দৰে আছিল। সি ছবি আঁকি খুব ভাল পাইছিল, হাঁহি ধেমালি কৰি ফুৰিছিল। ৰাতিপুৱা আনদিনাৰ দৰেই তোমাৰ দেউতা অফিচৰ বাবে আৰু দাদা স্কুলৰ বাবে সাজু হৈছিল। মায়ে দুয়োকে খোৱা বোৱা কৰাই বিদায় দিছিল। সেইদিনা আটাই বহুত সুখী আছিল, কিন্তু নিয়তিয়ে আন কিবাহে ভাবি থৈছিল। স্কুল ছুটি হোৱা বহু পাছলৈকে সি ঘৰ আহি পোৱা নাছিল। দেউতাই গোটেইখন চলাথ কৰি তাৰ ক'তো কোনো খবৰ নাপালে। মাৰাই কান্দি কাটি অৱস্থা কাহিল হৈ গ'ল। ৰাতি ক'ৰবাৰ পৰা এটা ফোন আহিল। পিছত আমি গম পালোঁ তাক কোনোবা উগ্ৰপন্থীয়ে অপহৰণ কৰি নিলে। সিহঁতে বহুত টকা দাবী কৰিছিল। দেউতাৰাই অসহায় হৈ পৰিছিল। পিছত দেউতাই কোনোমতে কিছু টকা যোগাৰ কৰিলে যদিও আজিলৈকে নয়নক কোনো খা খবৰ নোলাল। বাবা,
হোৱা সেই ক্ষণতে কাষত আছিলে মাথোকো তই ভাবিছনে তই দুখত আছিলি নিতাল মাৰিছিলি তই গোসাই মকৰা জাল যেন সি দিলে তোক মুকলি ধৰা ৰং সানি গল তুলিকাৰে ছবি আঁকি গল দিঠকৰে ৰং সানি গল তুলিকাৰে ছবি আঁকি গল দিঠকৰে নতুন পোহৰে যাক তই দেখিছনে নতুন বতাহে চাতি তই চিনিছনে ৰং সানি গল তুলিকাৰে ছবি আঁকি গল দিঠকৰে